welcome back to my YouTube channel. স্বাগতম জানাইছো আমার অন্য একটা ভিডিও এনে আমি এতিয়া সোমাই যাম বহুত ধুনীয়া লাগি আছে ওপৰত যাব পাৰিলে আৰু ভাল লাগিলে হেতেন সব বন্ধ হৈ আছে ইয়াত আজি আপোনালোকক দেখুৱাবলৈ লৈ আহিছো এটা বহুত পুৰণি ঘৰ আগৰ মানত ৰজাৰে আছিল নেকি ভালকে ক'ব নোৱাৰো এইপিনে চক এইপিনে বহুত গুহা গুহা আছে চাগে গোপন ৰাস্তা আছিল এইপিনে চক কিমান ডাঙৰ ডাঙৰ আছে আপোনালোকে চক এইপিনে ভিতৰৰ ৰাস্তা সব বন্ধ হৈ আছে আপোনালোকে চক এইপিনে কি নিয়ম কানি লাগে ইয়াত সকলো দিয়া আছে চক এইপিনে আৰু আহিলে পুৰা ৰাজা মহাৰাজাৰ বহুত মানুহ আহে ইয়াত চাবলৈ এতিয়া অলপ কম আছে কাৰণ দুপৰীয়া হৈ আছে ন আবেলি বহুত মানুহ আহে ইয়াত সব ৰাজা মহাৰাজাৰ এইপিনে গোপন ৰাস্তাবোৰ সব বন্ধ হৈ আছে ইমান ডাঙৰ ডাঙৰ ভিতৰত যোৱা ৰাস্তাবোৰ সব বন্ধ হৈ আছে চাব পাৰিছে আপোনালোকে আপোনালোকে চাব পাৰিছে ফৰেনাৰ মানুহবোৰ আহিছে বাহিৰৰ পৰা এনেকুৱা দেখিবলৈ